অসম লোকসেৱা আয়োগ চমুকৈ APSCৰ বিৰুদ্ধে হঠাতে উত্থাপিত হৈছে এক বিস্ফোৰক অভিযোগ, যি অভিযোগে এতিয়া ৰাজ্যজুৰি সৃষ্টি কৰিছে ধুমুহা। এনে অভিযোগৰ কথা শুনিলে সকলোৱে প্ৰশ্ন কৰিব APSCৰ হৈছে কি, কাৰণ APSCত অকল চাকৰি কেলেংকাৰী নহয়, সংঘটিত হৈছে ভূমি কেলেংকাৰী, সংঘটিত হৈছে যৌন কেলেংকাৰী। এনে বিস্ফোৰক অভিযোগেৰে APSC কেলেংকাৰীক এতিয়া নতুন মোৰ দিছে ফাইট এগেইনষ্ট ইনজাষ্টিচ অফ APSCয়ে। APSC কেলেংকাৰী ন্যায়িক তদন্ত তথা APSCৰ সংস্কাৰৰ বাবে আইনী যুঁজ চলাই অহা সংস্থাটোৰ এনে বিস্ফোৰক অভিযোগে এতিয়া সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ। উল্লেখ্য যে 2013 চনৰ APSC কেলেংকাৰী তদন্ত কৰা আৰু 2014 চনৰ APSC কেলেংকাৰী তদন্ত কৰি থকা ন্যায়িক আয়োগক সাক্ষাৎ কৰিবলৈ আহি সোমবাৰে এনেদৰে বিস্ফোৰণ ঘটাই ফাইট এগেইনষ্ট ইনজাষ্টিচ অফ APSCৰ প্ৰশাসক মানৱ প্ৰতিম বৰুৱাই। APSC যিটো কেলেংকাৰী, APSC কেলেংকাৰী আমি সদায় কওঁ, এইটো অকল APSC মানে চাকৰি কেলেংকাৰী, ইটছ নট জাষ্ট এ জব স্কেম, ইটছ এ লেণ্ড স্কেম এণ্ড ইটছ এ ছেক্স স্কেম। বহুতখিনি তেনে তথ্য আছে, মাটি বাৰীৰ পৰা আৰম্ভ কৰি এনে বহু প্ৰাৰ্থী আছে যোনে অসৎ উপায়েৰে সৈতে APSC চাকৰি পাইছে, খুব লজ্জাৰ কথা। গতিকে এনেকুৱা এটা লজ্জাজনক কেলেংকাৰীৰ বিৰুদ্ধে যদি চৰকাৰখনে যদি এটা কঠোৰ পদক্ষেপ নলয়, আজি আজাদী কি অমৃত মহোৎসৱ 25 বছৰ স্বাধীনতাৰ দেখে, কিন্তু ইয়াতকৈ আৰু দুখৰ কথা একো নাই, ইয়াতকৈ আৰু পৰিতাপৰ কথা একো নাই। 2013 চনৰ APSC নিযুক্তি কেলেংকাৰী তদন্ত কৰা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মা অধ্যক্ষাধীন ন্যায়িক আয়োগৰ প্ৰতিবেদন কাৰ্যকৰী নকৰাক লৈ চৰকাৰৰ বিৰুদ্ধে অভিযোগ ফাইট এগেইনষ্ট ইনজাষ্টিচ অফ APSCৰ, সেয়া আইনী যুঁজত নমাৰো কথা ঘোষণা মানৱ প্ৰতিম বৰুৱাৰ। এই মুহূৰ্তত আপোনালোকক কৰিব বিচাৰোঁ যে আমি বিগত 100 দিন সময় আমি অপেক্ষা কৰিলোঁ। চাওক, এখন গুৱাহাটী উচ্চ ন্যায়ালয়ে এই কমিটিখন বহাইছিলে, এই যিখন মাননীয় ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ কমিটিখন গুৱাহাটী উচ্চ ন্যায়ালয়ে বহিছে, যেতিয়া সুভাষ দাস এনকোৱাৰী কমিটি ফেইল হৈছিলে, আদালতৰ মজিয়াত প্ৰমাণিত হৈছিলে। গতিকে এইখন অসম চৰকাৰে বহোৱা কমিটি নাছিলে, তথাপিও আমি অসম চৰকাৰৰ প্ৰতি সন্মান জনাই বা এটা বিশ্বাস ৰাখি পেলাই আমি 100 দিনৰ অধিক সময় ৰখিলোঁ। কিন্তু আমি যিধৰণৰ ব্যৱস্থা দেখিলোঁ বা যিধৰণে এই বিষয়সমূহ গৈ আছে, আমি আৰু এই বিষয়ত আৰু বিশেষ আমি অপেক্ষা নকৰোঁ। আমি পৰ্যায়ক্ৰমে এই ক্ষেত্ৰত আমি আইনী যুদ্ধৰ বাবে প্ৰস্তুতি চলালোঁ, অতি সোনকালে আমি এই ক্ষেত্ৰত আইনী পদক্ষেপ ল'ম, আমি আইনী যুঁজত অৱতীৰ্ণ। আনহাতে অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মা ন্যায়িক আয়োগে 2013 চনৰ নিযুক্তি কেলেংকাৰী প্ৰতিবেদনত 34 গৰাকী বিষয়া কেলেংকাৰীত জড়িত বুলি অভিযোগ কৰিছে। তাৰ পাছতো এই বিষয়া কেইগৰাকীক চৰকাৰে দিছে পদোন্নতি, ন্যায়িক আয়োগক সন্মান দিয়াত ব্যৰ্থ চৰকাৰ। প্ৰতিবেদনক চৰকাৰে সদিচ্ছা দেখুওৱা নাই বুলিও অভিযোগ মানৱ প্ৰতিম বৰুৱাৰ। কিবা জালিয়াতি লিপ্ত বুলি তেওঁলোকে অভিযোগ কৰিছে বা কথাখিনি কৈছে প্ৰমাণ কৰি পেলাই, সেইসকলে কিন্তু আজিও বুকুপিনে চাকৰি কৰি আছে। গতিকে ই আটাইতকৈ ভয়ংকৰ কথা। আৰু যি সময়ত আমি আজি ভাৰতবৰ্ষৰ আমি 75 বছৰ স্বাধীনতা দিৱস উপলক্ষে আজাদী কি অমৃত মহোৎসৱ আমি পাতিব গৈ আছোঁ, গতিকে আমি এইদৰে আজাদী কি অমৃত মহোৎসৱ পাতিম নেকি? আমাৰ মুকলি প্ৰশ্ন সকলোলৈ যে আমি এইদৰে আজাদী কি অমৃত মহোৎসৱ পাতিম নেকি, য'ত এইদৰে এখন ন্যায়িক আয়োগে কলংকিত যিজন 34 জন বিষয়াৰ নাম উল্লেখ কৰিলে, তাৰ পাছতো আজি বিগত 100 দিনৰ অধিক সময় তেওঁলোকে বুকুপিনে চাকৰি কৰি যাব পাৰে। আৰু এখন ন্যায়িক আয়োগৰ যদি সন্মান নাই, আজি এই APSC কেলেংকাৰীক CBI এনকোৱাৰী কৰিছিলে, আন কোনোবাই কৰিলে? আপোনালোকে চাওক কোনে কি কৰিলে আজিলৈকে CBI আমি জনাত ৰাকেশ পলক আনকি সৌন ৰেছ পৰ্যন্ত কৰিব নোৱাৰে। তেনেক্ষেত্ৰত আজি এখন ন্যায়িক আয়োগে 34 জনকৈ জালিয়াতি থকা বিষয়াৰ নাম উল্লেখ কৰাৰ পিছতো কিন্তু আজি এটা গণতান্ত্ৰিক ব্যৱস্থাত আজি এখন ন্যায়িক আয়োগক যিদৰে সন্মান প্ৰদৰ্শন কৰিব লাগিছিলে সেইটো কিন্তু কৰাত হয়তো ব্যৰ্থ হৈছে বুলি আমি ভাবোঁ। 2013 বৰ্ষৰ কেলেংকাৰীৰ যি প্ৰতিবেদন মাননীয় ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মা ডাঙৰীয়াই অসম চৰকাৰক যোৱা 2 এপ্ৰিলৰ দিনা তেওঁলোকে প্ৰদান কৰিলে, সেই প্ৰতিবেদনৰ ক্ষেত্ৰত কিন্তু অসম চৰকাৰে যি সদিচ্ছা বা যি আন্তৰিকতা দেখাব লাগিছিল, সেই আন্তৰিকতা দেখাৰ হয়তো ব্যৰ্থ হৈছে বুলি আমি ভাবোঁ। এনে অভিযোগৰ লগতে APSCত যৌন কেলেংকাৰী সংঘটিত হোৱা বুলি ফাইট এগেইনষ্ট ইনজাষ্টিচ অফ APSCৰ বিস্ফোৰক অভিযোগে এতিয়া সৰ্বত্ৰ লাভ কৰিছে ব্যাপক চৰ্চা। এই ক্ষেত্ৰত চৰকাৰ অথবা APSCয়ে কেনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সেয়া হ'ব লক্ষণীয়।